নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ' লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ ক্লাছ 10ৰ হাফ ইয়াৰলি এক্সামিনেশ্যন 2025-26 ইয়াৰৰ নলবাৰী ডিষ্ট্ৰিক্টৰ ক্লাছ 10ৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন ইয়াতে যিখিনি MCQs আছে গোটেইখিনি উত্তৰবোৰ আমি আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ 1লৈ হুইচ এডভেঞ্চাৰাছ এক্টিভিটিজ কেন টুৰিষ্ট এনজয় ইন কুৰ্গ ইয়াতে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ট্ৰেকিং ৰিভাৰ ৰাফটিং ৰক ক্লাইম্বিং নেক্সট কুৱেশ্যন নম্বৰ 2ত আছে হাউ উড ইউ ইণ্টাৰপ্ৰেট মেণ্ডেলাছ ট্ৰেন্সফৰ্মেশ্যন ফ্ৰম আ ল' এবাইডিং চিটিজেন টু এন আউটল ইয়াতে অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো বি এ হ'ব হি হেড টু ব্ৰেক আনফেয়াৰ লছ টু ফাইট ফৰ জাষ্টিছ নেক্সট কুৱেশ্যন আছে ৱাই ডিড হৰেছ ডেনবি ট্ৰাষ্ট দ্য য়াং লেডি এট শ্বুট অফ হাৰ গ্ৰেইনছ ইয়াতে যিকেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন বিটোৱে হ'ব বিকজ চি ছেইড ডেট চি ৱাজ দ্য অ'নাৰ্ছ ৱাইফ ডু ইউ হেভ ডেছ বুকছ অন এষ্ট্ৰলজি ইয়াতে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন বি হ'ব এনি ঠিক আছে যিজন ছাত্ৰই প্ৰেৰণ কৰিছে সেই ছাত্ৰজনে এইটো ভুল কৰিছে যদি চামটো দিছে এইটো এনিহে হ'ব হি জাম্পড অফ দ্য বাছ ৱাইল ইট ৱাজ মুভিং হ'ব গতিকে অপশ্যন এটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট 6ত আছে দ্য ব্ৰহ্মপুত্ৰ হেজ চেঞ্জ ইটছ ডেছ ফিল ইন দ্য ব্লেংকছ উইথ দ্য কাৰেক্ট ৱৰ্ড ইয়াতে অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি কোৰ্ছ ঠিক আছে প্ৰথম বি যিটো তুমি ডাক দিছা ষ্টুডেণ্টজনে সেইটো কোৰ্ছ মানে হৈছে খহটা তাৰপৰা প্ৰথম যিটো কাৰ্ছ আছে কাৰ্ছ মানে অভিশাপ ঠিক আছে তাৰপিছত ছেকেণ্ডটো বিটো ক'লোৱে কোৰ্ছ মানে খহটা এইটো মানে পাঠ্যক্ৰমো বুজায় আৰু গতিও বুজায় ইয়াত এতিয়া ব্ৰহ্মপুত্ৰৰ গতি সলাইছে সেই অৰ্থত বুজাইছে কাৰ্ভ মানেটো কি জানে অপশ্যন চি হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট এছাৰশ্যন আছে কুৰ্গিজ আৰ এলাউড টু কেৰি গানছ উইদাউট এ লাইচেঞ্চ ঠিকেই আছে ৰিজন আছে কুৰ্গিজ হেভ মাৰ্চিয়েল ট্ৰেডিশ্যন ৰিফ্লেক্টিং দেয়াৰ ব্ৰেভাৰী দুইটাই শুদ্ধ আৰু কাৰেক্ট এক্সপ্লেইন কৰিছে অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ Why does the author choose to portray Osable as a sloppy, overweight man rather than a traditional spy? ইয়াতে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টু শ্ব' ডেট এপিয়াৰেঞ্চেছ কেন বি ডিচেপ্টিভ নেক্সট কুৱেশ্যন নম্বৰ 9ত আছে দ্য আইৰনি ইন দ্য ষ্টৰী লেটাৰ টু গড ইজ এইটো অপশ্যন চিটোৱে হ'ব দ্য হেল্প লেনছো ৰিচিভড কেম ফ্ৰম হিউমেনছ নট ফ্ৰম গড কুৱেশ্যন নম্বৰ 10ত আছে আৱাৰ প্ৰিন্সিপাল ইজ এ মেন অফ ডেছ ৱৰ্ডছ এইটো অপশ্যন এ ফিউ ৱৰ্ডছ ঠিক আছে এইটো হ'ব শুদ্ধ উত্তৰ হোৱাই ডাজ মেণ্ডেলা চে ডেট ফ্ৰীডম ইজ ইনডিভিজিবল ইয়াতে অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন ডিটোৱে হ'ব বিকজ ফ্ৰীডম ইজ ডিফাৰেণ্ট ফ্ৰম ডিফাৰেণ্ট পিপল নেক্সট কুৱেশ্যন দ্য লেণ্ড অফ ৰলিং হিলছ ইজ ইনহেবিটেড বাই এ প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন বিউটিফুল উইমেন এণ্ড ৱাইল্ড ক্ৰিচাৰ্ছ হোৱাট ইজ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ড মাৰ্চিয়েলটো এইটো কি আছিলে হেভিং টু ডু ইট ৱাৰ গতিকে ইয়াতে ৰিলেটেড টু ৱাৰ আছে অপশ্যন বি হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট 13 উই শ্বুড নেভাৰ টেল এ লাই এইটো ছেইম থাকিব গতিকে অপশ্যন চিটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ হোৱাই ডাজ দ্য পইট অফ দ্য পয়েম এ টাইগাৰ ইন দ্য জু চ' দ্য টাইগাৰ ইন বথ দ্য কেজ এণ্ড দ্য জাংগল ইয়াতে অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন বি হ'ব টু শ্ব' দ্য ডিফাৰেঞ্চ বিটুইন কেপটিভিটি এণ্ড ফ্ৰীডম ষ্টেটমেণ্ট বেছড কুৱেশ্যন আছে আমাণ্ডা ইজ অলৱেজ ইনষ্ট্ৰাক্টেড ফৰ স্মল থিংছ বাই হাৰ পেৰেণ্টছ হয় শুদ্ধ আমাণ্ডা হেপিলি লিচেন্স টু এভৰি ইনষ্ট্ৰাকশ্যনছ এইটো কিন্তু নহয় গতিকে ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফল্ছ হৈছে শুদ্ধ উত্তৰ অপশ্যন এ হোৱাই ডিড অচেবল ক্ৰিয়েট দ্য ষ্টৰী অফ দ্য বেলকনি ইয়াতে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টু ফুল মেক্স এণ্ড ছেভ হিমছেল্ফ নেক্সট কুৱেশ্যন এছাৰশ্যন আছে লেন্সো ৰোট এ লেটাৰ টু গড আস্কিং ফৰ মানি ঠিকে আছে ৰিজন আছে হি হেড ডিপ ফেইথ ডেট গড হেল্পছ পিপল ইন ট্ৰাবল শুদ্ধ দুইটাই শুদ্ধ আৰু কাৰেক্ট এক্সপ্লেইন কৰিছে গতিকে অপশ্যন এ বথ এ এণ্ড আৰ আৰ ট্ৰু এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ হ'ব শুদ্ধ উত্তৰ এ ভায়লেণ্ট ট্ৰপিকেল ষ্টৰ্ম হুজ চেণ্টাৰ ইজ এ ক্লাউড ইন দ্য শ্বেপ অফ এ ফিউনেল ইন ওৱান ৱৰ্ড ইট ইজ কল এইটো টৰাণ্ডো অপশ্যন ডি মিষ্টাৰ মেণ্ডেলাছ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ ANC পাৰ্টি ওন ডেছ অফ দ্য 400 ছিটছ ইন দ্য ফাৰ্ষ্ট ডেম'ক্ৰেটিক ইলেকশ্যনছ অফ চাউথ আফ্ৰিকাছ হিষ্ট্ৰী এইটো 252 হয় অপশ্যন এ নেক্সট কুৱেশ্যন নম্বৰ 20 পিক দ্য কাৰেক্ট ইউজেছ অফ দ্য ৱৰ্ড হিষ্টৰিকৰ কাৰেক্ট ইউজেছটো বিচাৰিবলৈ কৈছে এইটো চাই লওঁ দ্য মিউজিয়াম ডিছপ্লেড মেনি হিষ্টৰিক আৰ্টিফেক্টছ ফ্ৰম এনচিয়েণ্ট টাইমছ নহ'ব এইটো ছিংগিং অফ দ্য পিচ ট্ৰিটি ৱাজ এ হিষ্টৰিক মুভমেণ্ট এবছলিউটলি অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে বিটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ হুইচ লিটাৰী ডিভাইচ ইজ ইউজ ইন দ্য লাইন অন পেটছ অফ ভেলভেট কোৱাইট এইটো মেটাফৰে হয় অপশ্যন চি
He must run fast, he will miss the train. The correct combination of these two sentences is he must run fast or he will miss the train. Option A to hobo yare shuddha uttor. Why did Horace Denby, though a thief, have a reputation of being honest? Yete option G kita ase tare shuddha uttor to option B to hobo because he only robbed rich people once a year. In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a twilight existence of secrecy and rebellion. The meaning of the underlined word is a twilight existence of meaning to bicharise yare shuddha uttor to option C to hobo a half secret life like a life lived in a fading light between sunset and darkness. Next ase Fowler was disappointed when he first met Osable. Why? Yete option B to hobo Osable was very fat and ordinary looking. 26 assertion ase the title equation of trust is suitable for the story. Thike ase reason ase Horace trusted the wrong person which ultimately led to his downfall. Shuddha hoise. Gotike both A and R are true and R is the correct explanation of A. Option A hobo yare shuddha uttor. Next assertion ase Amanda is accused of being moody. Thike ase she does not answer back but escape into her imagination instead. Duita shuddha. Option A both A and R are true and R is the correct explanation of A. I have some duties, I must perform them. Eto hobo I have some duties. I have some duties to perform. I have some duties and I must. And hobo I have some duties which I must perform. I must perform the duties. Option D to yate shuddha hobo. Which word of the following word describe Lenso the best? Eto option C. Neve. The season of joy in Kurk commences from September and continues till March. Option C. It has been raining for a week. The tense used in the sentence is to present perfect continuous. Option D. The tiger walks quietly on its soft paws. Shuddha. The poet describes the tiger as being content and happy in the zoo. No hoy. He happy aru content no hoy. Gotike statement 1 is true and statement 2 is false. Next question. What message does the poem Amanda give? To option C. Children need freedom, imagination and less nagging. Statement 1. Osable had an excellent presence of mind because he was a secret agent. Shuddha hoy. He also had the ability to create instant stories. Shuddha. Both statement 1 and 2 are true. Option C. There are two boys in the room. Dash will get a prize. To option C. Each will get a prize. During summer, Horace Denby used to get attacks of hay fever. Option B. I have lost the pen you gave it to me. To option I have lost the pen that you gave me. Eto hobo shuddha uttor. Option A. In which sentence is the word effect used correctly? Ki ase she affected the garden. Eto no hobo the effect ran to no hoy. The medicine had a good effect on his health. Yes. Option C hobo shuddha uttor. He died young. It was unfortunate. Eto option D. Unfortunately he died young. He does good English. Eto speaks. Option B. Which word given below means to sit with a dropping or lazy posture in the context of Robin Klein poem Amanda? Eto slouching. Which word given below means to hide and wait secretly in the context of the poem A Tiger in the Zoo by Leslie Norris? Eto lurking. Option C. Look there. Eto goes hobo. Option B. He received dash help from his teachers. Eto option C. Much. Why did Nelson Mandela choose to fight against apartheid? Yete option ki ase he wanted fame and recognition. Eto no hobo. He believed in equality and justice and felt a moral obligation to act. Hoy. Option B to hobo yare shuddha uttor. Gotike ei 45 ta asle MCQs. Next 2 marks or question lag bahisu. Why did Lenso write a letter to God? What did he request in the letter? What qualities of the postmaster are highlighted through his action in the story? What did Mandela mean by saying both oppressor and oppressed are equally robbed of their humanity? What did Mandela pledge to do for the people of South Africa after achieving political emancipation? What are the main characteristics of the people of Kurk? How is the river in Kurk a source of joy for the animals? Why does Amanda think the life of an orphan is better than hers? How does Amanda feel about being constantly instructed what to do? Why is the tiger indifferent to its visitor? Next 55, 56 তোমালোকৰ সাপ্লিমেন্টাৰী খনৰ পৰা দিছে এইখিনি চাই যোৱা 57 ও দিছে এইখিনি তোমালোকে চাই লও মই পঢ়ি নাথাকো আৰু 58 ঠিক আছে 59 ৰ ট্ৰান্সলেচন আছে তাৰপিছত 60 সাবষ্টেন্স আছে এবাৰ ইয়াতে ট্ৰান্সলেচন আৰু সাবষ্টেন্সৰ কোনো অল্টাৰনেটিভছ নাই দুইটাই লিখিব লাগিব অৰ নাই মাজত তাৰপিছত ষ্টৰী আছে
ঠিক আছে গতিকে এইখনেই আছিলে নলবাৰী ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰখন যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ